নেমু জাতীয় গছত দেখা সচৰাচৰ বেমাৰ আজাৰ পোক পৰুৱাৰ এটা অন্যতম হ'ল লেমন বাটাৰফ্লাই, অৰ্থাৎ আমি নেমুৰ পাত খোৱা পোক বুলিও আমি ক'ব পাৰোঁ। আপোনালোকে ইয়াত দেখা পাব, ইয়াত সেই লেমন বাটাৰফ্লাইৰ পলু ইয়াত দেখা গৈছে। আৰু লেমন বাটাৰফ্লাই আপোনালোকে সকলোৱে দেখা পায়েই ঠাণ্ডা দিনত, সেই কলা ৰঙৰ পখিলাটো নেমুজাতীয় গছৰ আশে পাশে উৰি থাকে। সেই নেমুজাতীয় সেই পখিলাই পাতত এটাকৈ কণী পাৰে, আৰু সেই কণীৰ পৰা যিটো প্ৰথম পলু ওলায় সেইটো দেখিবলৈ এনেকুৱা কলা ৰঙৰ হয়। এই কলা ৰঙৰ ফাৰ্ষ্ট ইনষ্টাৰ পোকটো লাহে লাহে ডাঙৰ হ'বলৈ ধৰে আৰু সেউজীয়া ৰঙলৈ ৰূপান্তৰিত হয়। এই কলা ৰঙৰ যিটো আছে সেইটোক আমি ইংলিছত বাৰ্ড ড্ৰপিং বুলিও কয়, অৰ্থাৎ চৰাই বিস্তাৰ দৰে দেখিবলৈ হয়, আৰু গাত কিছুমান কাইট কিছুমান দেখিবলৈ পায়। এই পলুটোৱে পাতবোৰ খাবলৈ খাই গছজোপা অনিষ্ট কৰে, ফলত সালোক সংশ্লেষণৰ অভাৱত ইয়াত নেমু কমকৈ লাগিবলৈ ধৰে। বহুতো মানুহে এইটো ধৰিব নোৱাৰি লোকচানৰ মুখ দেখিবলৈ দেখা পায়। গতিকে আমি প্ৰথম দেখাৰ লগে লগে, কাৰণ যদি কমকৈ আছে আপোনালোকৰ এজোপা দুজোপা গছ আছে, আমি হাতেৰেই তাক মোহাৰি নষ্ট কৰি ধ্বংস কৰি দিব পাৰোঁ, আৰু যদি সৰহকৈ আছে আপোনালোকে বিউভেৰিয়া বেচিয়ানা স্প্ৰে' কৰিব পাৰে, আৰু এনেকৈ আমি নেমু গছজোপাক এই পোকৰ পৰা ৰক্ষা কৰিব পাৰোঁ।